মা মহামায়া মন্দিরৰ যি সূৰ্যকান্ত মন্দিৰৰ সংঘটিত হৈছিলে যোৱা 19 তাৰিখে ৰাতি, তাৰপিছত 30 তাৰিখে ৰাতিপুৱা আমি খবৰ পোৱাৰ পিছতে আমি জোৰদাৰ অভিযান চলোৱা হৈছিলে টেকন'লজিৰ সহায়ত তথা আমাৰ হিউমেন যি চ'ৰ্চ আছে তেওঁ তাৰে ইউজ কৰি পেলাই আমি জোৰদাৰ অভিযান চলাইছিলোঁ। নিৰ্বাচনী প্ৰক্ৰিয়া চলি থকাৰ মাজতে দেখি আমি হেৰি কৰিছিলোঁ, এই ক্ষেত্ৰত খুব জোৰদাৰ অভিযান চলোৱা হৈছিলে। তাৰ ফলত ফলশ্ৰুতিত এতিয়ালৈকে আমি 7 জন 21% এই কেছটোত জড়িত যোন আছে তেওঁলোকক ধৰিবলৈ সক্ষম হৈছোঁ, আৰু তেওঁলোকে নিজৰ হেৰি স্বীকাৰটো তেওঁলোকে প্ৰকাশ কৰিছে তেওঁলোকে জড়িত আছে বুলি, আৰু তেওঁলোকৰ পৰা 2 জন পৰিমাণৰ আমি ৰূপৰ তথা সোণৰ সামগ্ৰী আমি উদ্ধাৰ কৰিছোঁ। আৰু এই 7 জনৰ ভিতৰত 3 জন সোণাৰী আছে, য'ত সূৰ্যকান্ত সংঘটিত হোৱাৰ পিছত সোণ বা ৰূপসমূহ গলাবলৈ বা বেচিবলৈ লৈ যোৱা হৈছিলে, তেওঁলোকৰ লিংকত আমি হেৰি কৰা হৈছে। আৰু এইখিনিৰ ভিতৰত আমি যিখিনি যিটো চক্ৰ জড়িত আছে এইটো এটা পাইছোঁ যে আমি গোৱালপাৰাৰ এজনো জড়িত আছিলে, তাৰপিছত আমাৰ ইয়াৰ নায়াহাট এৰিয়াৰ ধুবুৰী জিলাৰ চুৱাপাতা বিলাচীপাৰাৰ চৰৰ তাৰ মানুহ আছিলে, কামাকোবাৰী এৰিয়াৰ লোকেল লোকেল মানুহ আছিলে, গোটেইখিনি জড়িত আছিলে, আৰু এটা বিহাৰৰ লিংক এটাও পাইছিলোঁ আমি। গতিকে গোটেইখিনি আমাৰ জোৰদাৰ এতিয়া চলি থকা হৈছে, ইভেন এই এতিয়া বৰ্তমান এটা অভিযান চলি আছে আমাৰ বিশ্বজিৎ ভদ্ৰ অচি গগৰীবাৰীৰ নেতৃত্বত, তাত আমি অলপ সোণ উদ্ধাৰ কৰা হৈছে, কিমান পৰিমাণে গম পোৱা হোৱা নাই, কিন্তু যিজন আৰু এজন 21 আছে তাক ধৰিব পৰা হোৱা নাই, তেখেতৰ ৱাইফ তেখেতৰ ঘৈণীয়েকৰ পৰা এইটো উদ্ধাৰ কৰা হৈছে, এখন ঘৰ তেওঁ লুকাই আছিলে তাৰ চাৰ্চ কৰোঁতে পোৱা গৈছে। গতিকে এইখিনি ক'ব বিচাৰোঁ যে গোটেইখিনি ইয়াত খুব গুৰুত্ব সহকাৰে বস্তুটো লৈ পেলাই মা মহামাৰীৰ যি চুৰি দুৰ্ভাগ্যজনক ঘটনাটো হৈছিলে তাৰ জড়িত সকলোকে কৰায়ত্ব কৰিবৰ কাৰণে আৰু যিখিনি আমি সামগ্ৰী উদ্ধাৰ কৰিব পৰা যায় যিখিনি গোটেই কাৰণে সকলো ধৰণৰ প্ৰচেষ্টা অব্যাহত ৰখা হৈছে। যিখিনি ইয়াত আচলতে প্ৰথমে যিজন চুৰিকাণ্ড সংঘটিত কৰিছিলে তাত 4 জন আমি মানুহ পাইছিলোঁ, 4 জন হেৰি আছিলে, তাৰ কিন্তু যিহেতু এবাৰ চুৰি কৰাৰ পিছত তেওঁলোকে যেতিয়া বেচিবলৈ চেষ্টা কৰে গলাবলৈ চেষ্টা কৰে বা হেৰি কৰিব যেতিয়া চেইনটো অলপ দীঘল হৈ গ'ল, গতিকে সেই ফলশ্ৰুতিত গৈ পেলাই এতিয়া 10-21% ক্ষেত্ৰত তালিকাত আমাৰ 10-12 জন মানুহ আছে, তাৰ ভিতৰত আমি 7 আৰু 8 জন ইতিমধ্যে আমি কৰায়ত্ব কৰিছোঁ। তেওঁলোক বিভিন্ন মই ক'লোঁ এতিয়া চুৱাপাতা এৰিয়া বিলাচীপাৰা তাৰো আছে, এজন আছে হুছেইন আলী এজন চন অফ ইব্ৰাহিম আলী, তেওঁ অভয়াপুৰী বঙাইগাঁৱৰ, এটা এজন হাইবৰ আলী কামাকোবাৰী পাৰ্ট 1, তাৰপিছত এজন আছে বিলাচীপাৰাৰ, এজন আছে আইৰণ জংলা পাৰ্ট 1 জহিৰুল ইছলাম হেৰি ধুবুৰী, তাৰপিছত চগ্ৰাপাৰ পাৰ্ট 1ৰ এজন আছে ধুবুৰী, তাৰপিছতে বাইজাৰলগা বিলাচীপাৰ তাৰ আছে, তাৰপিছত গোৱালপাৰাৰ বৰ্ণৈ চৰি গোৱালপাৰা এটা এই এজন ধৰা হৈছে গোৱালপাৰা এৰিপা, তেনেকৈ বিভিন্ন জেগাৰ আছে। এইটো চক্ৰ আচলতে আমি সন্দেহ কৰিছোঁ আৰু কথা বতৰাত তেওঁলোকে গম পোৱা গৈছে, তেওঁলোকে আচলতে এই চুৰিকাণ্ডটোৰ ক্ষেত্ৰতে নহয় বিভিন্ন ধৰণৰ কিছুমান যি কয় স্নেচিং কাণ্ড সংঘটিত হৈ থাকে আমাৰ ল'ৰা ছোৱালী এইখিনি ধুবুৰীত হওক বিলাচীপাৰাত হওক বঙাইগাঁৱত হওক এইখিনি হৈ থাকে, তাৰ লগতো আমি জড়িত কিছুমান তেওঁলোকৰ লিংক পাতি পাবলৈ সক্ষম হৈছে। আৰু মন্দিৰত কৰ্মৰত আৰু তাৰ মানে আশ পাশে বসবাস কৰা কোনোবা সন্দেহ হয় নেকি এই ক্ষেত্ৰত জড়িত থকা বুলি? মন্দিৰত কৰ্মৰত আমি সকলো দিশ চাইছোঁ, আমি তাত কোনো আমি বাদ দিয়া নাই, কাকো বাদ দিয়া নাই, কাকো হেৰি কৰিব দিয়া নাই, ইভেন আমাৰ তাত যি ডিউটিত আছিলে আমাৰ পুলিচৰ কৰ্মৰতৰ পৰা আদি কৰি তাত যি হেৰি আছে তাত বেলেগ কৰ্মত নিয়োজিত থকা সকলোকে আমি সন্দেহৰ বতৰত ৰাখি পেলাই সকলোকে আমি সহযোগো কৰিছোঁ, সকলোৱে তেনেকুৱালৈকে আমি পোৱা নাই, কিন্তু তেওঁৰ এজন যে একিউজ আছে এজন একিউজ ইয়াৰ ওচৰৰে এজন হয়, সি মানে মানে মেইন লিংক হেৰি হিচাপে কাম কৰিছিলে, সি এটা এজন পোৱা গৈছে। আমি পহৰা পহৰা তাত এটা ডেডিকেটেড পাৰ্টি আছে, সেই ডেডিকেটেড পাৰ্টি এগেইনষ্ট আমাৰ মাননীয় আৰক্ষী অধীক্ষক কুকুৰাজাই মহোদয়ে ইতিমধ্যে আমাৰ ইনকোৱাৰী এটা ইনিচিয়েট কৰিছে, তাৰ যিজন আছিলে তেওঁৰ পাৰ্টি তেওঁলোকে সেই বিষয়ে আমাৰ অনুসন্ধান হেৰি চলি আছে, ইনকোৱাৰী চলি আছে, তেওঁলোকে যদি দোষী থাকে পোৱা যায় তেওঁলোকৰ এতিয়ালৈকে মূল্যৰ বহুত বেছি নহয়, কাৰণ ৰূপৰখিনি বেছি আমি পাইছোঁ, সোণৰখিনি আৰু কৰিব বাকী আছে, যিহেতু আজিও সোণৰ অলপ পাইছে, এতিয়ালৈকে কিমান পালে এতিয়া মোক এতিয়া জাষ্ট ফোন কৰি আছে, ইমানেই আছে।
গতি একজেক্টলি পোৱা নাই কিন্তু আমি আমি ধৰক এতিয়ালৈকে মানুহ আমি মানুহ 80% ধৰিছো কিন্তু ৰিকভাৰীটো এতিয়ালৈকে 30-40% হৈছে বৰ্তমান লাগে ৰিকভাৰীটো কৰিব বাকী আছে এখিনি কব পাৰিম বহিৰাজ্যত লিংক পাইছোঁ আমি এইটো আমি আৰু চাব লাগিব কৰিম হেৰি কৰি পেলাই মুঠতে য'তে নাথাকক যিয়ে নাথাকক এইটো ক্ষেত্ৰত আমি এটা দৃষ্টান্তমূলক আমি হেৰি কৰিম আৰু অকল ধৰাতে ক্ষান্ত নাথাকোঁ তেওঁলোকে যাতে যি সাব্যস্ত দোষী সাব্যস্ত আমি মহামান্য কোৰ্টৰ দোষী সাব্যস্ত কৰাকৈ যিখিনি কাম কৰিব লগা আছে পুলিচৰ কৰণীয় সেই হিচাপে আমি কামখিনি কৰিম।